নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, অসম চৰকাৰে আগন্তুক সময়ত যি 32,000তকৈও অধিক পদৰ নিযুক্তি প্ৰদানৰ কথা উল্লেখ কৰিছে, সেই পদসমূহৰ বাবে যি কম্পিটিটিভ এক্সাম অনুষ্ঠিত হ'ব, সেই এক্সামত আপোনালোকৰ সহায় হোৱাকৈ 2022 বৰ্ষত অনুষ্ঠিত হোৱা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ Grade-3 যি বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ এণ্ড ডিপ্ল'মাৰ যিখন কুৱেশ্যন পেপাৰ আছিল, সেই কুৱেশ্যন পেপাৰখনত অহা জি কে ৰিলেটেড প্ৰশ্ন উত্তৰসমূহ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম। গতিকে বলক এতিয়া আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। বন্ধু বান্ধৱীসকল, প্ৰশ্নসমূহৰ ভিতৰত প্ৰথমটো প্ৰশ্ন হৈছে, তীৰ্থাংকৰ শব্দটো নিম্নলিখিত কোনটোৰ সৈতে সম্পৰ্কিত? অপশ্যন কেইটাত দি আছে জৈন ধৰ্ম, বৌদ্ধ ধৰ্ম, শিখ ধৰ্ম, হিন্দু ধৰ্ম। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, জৈন ধৰ্ম। 2 নং প্ৰশ্নটো হৈছে, উত্তৰ পূব ভাৰতৰ কোনখন ৰাজ্যৰ সীমা বাংলাদেশৰ সীমাৰ সৈতে সংলগ্ন নহয়? অপশ্যন কেইটাত দি আছে মণিপুৰ, ত্ৰিপুৰা, মেঘালয়, মিজোৰাম। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে এ, মণিপুৰ। মণিপুৰৰ বাহিৰে বাকীকেইটা অপশ্যনত থকা ত্ৰিপুৰা, মেঘালয়, মিজোৰাম এই 3খনেই বাংলাদেশৰ সৈতে সীমা শ্বেয়াৰ কৰে। 3 নং প্ৰশ্নটো হৈছে, নিম্নলিখিত বিকল্পসমূহৰ ভিতৰত অমিল শব্দটো হৈছে? অপশ্যন কেইটাত দিয়া আছে গেংটক, ইম্ফল, আগৰতলা, ডিমাপুৰ। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে ডি, ডিমাপুৰ। কাৰণ ডিমাপুৰৰ বাহিৰে বাকীকেইটা অপশ্যনত থকা গেংটক, ইম্ফল আৰু আগৰতলা হৈছে 21খন ৰাজ্যৰ ৰাজধানী, আৰু ডিমাপুৰ হৈছে নাগালেণ্ডৰ আটাইতকৈ সৰু জিলা। 4 নং প্ৰশ্নটো হৈছে, লাই হাৰাওবা উৎসৱটি নিম্নলিখিত কোন জাতিগোষ্ঠীৰ সৈতে সম্পৰ্কিত? অপশ্যন কেইটাত দি আছে মিচিং, কাৰ্বি, গাৰো, মেইটে। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে ডি, মেইটে। 5 নং প্ৰশ্নটো হৈছে, কাংলা দুৰ্গটো উত্তৰ পূব ভাৰতৰ কোন ঠাইত অৱস্থিত? অপশ্যন কেইটাত দি আছে আগৰতলা, গেংটক, ইটানগৰ, ইম্ফল। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে ডি, ইম্ফল। 6 নং প্ৰশ্নটো হৈছে, নিম্নলিখিতসমূহৰ কোনটো এক শুদ্ধ বিবৃতি নহয়? অপশ্যন কেইটাত দি আছে সুন্দৰবন ব দ্বীপত বিশ্বৰ সৰ্ববৃহৎ ম্যানগ্ৰোভ বনাঞ্চলটো অৱস্থিত, চীন দেশ হৈছে বিশ্বৰ সৰ্ববৃহৎ অভ্ৰ অথবা মাইকা উৎপাদনকাৰী দেশ, ইষ্টাৰ দ্বীপে হৈছে এটা ভূমি অঞ্চল যিটো ভাৰতৰ ভূগোলকীয় বিপৰীত স্থানত অৱস্থিত, ভাৰতৰ সৰ্ববৃহৎ লুনিয়া হ্ৰদটি গুজৰাটত অৱস্থিত। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে ডি, ভাৰতৰ সৰ্ববৃহৎ লুনিয়া হ্ৰদটি গুজৰাটত অৱস্থিত। কাৰণ বাকীকেইটা বাক্য শুদ্ধকৈ আছে আৰু অপশ্যন নম্বৰ ডিত থকা ভাৰতৰ সৰ্ববৃহৎ লুনিয়া হ্ৰদটি প্ৰকৃততে গুজৰাটত নহয়, ৰাজস্থানত অৱস্থিত। গতিকে এই বিবৃতিটো যিহেতু ভুলকৈ দিয়া আছে, ইয়াৰ ৰাইট এনচাৰটো হ'ব ডি। 7 নং প্ৰশ্নটো হৈছে, ভাৰতৰ নিৰ্বাচন আয়োগৰ মতে ৰাষ্ট্ৰীয় দলৰূপে স্বীকৃতি পাবৰ বাবে কোনো এক ৰাজনৈতিক দলে কমেও কিমানখন ৰাজ্যৰ স্বীকৃত ৰাজনৈতিক দল হিচাপে গণ্য হ'ব লাগিব? অপশ্যন কেইটা দি আছে 1, 4, 5, 3। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, 4। 8 নং প্ৰশ্নটো হৈছে, নিম্নলিখিত ব্যক্তিসমূহৰ কোনগৰাকীয়ে কৈছিল, স্বৰাজ মোৰ জন্মগত অধিকাৰ আৰু মই ইয়াক লভিমেই? অপশ্যন কেইটাত দি আছে চন্দ্ৰশেখৰ আজাদ, বাল গংগাধৰ তিলক, গোপাল কৃষ্ণ গোখলে, ভগৱত সিং। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, বাল গংগাধৰ তিলক। 9 নং প্ৰশ্নটো হৈছে, কোন বৰ্ষত আকবৰ আৰু হিমুৰ মাজত পানীপথৰ দ্বিতীয় যুদ্ধ সংঘটিত হৈছিল? অপশ্যন কেইটাত দি আছে 1526, 1536, 1556, 1576। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, 1556। 10 নং প্ৰশ্নটো হৈছে, ভাৰতৰ নিৰ্বাচন আয়োগে ভাৰতৰ বিধানসভা নিৰ্বাচনত কেতিয়া পোনপ্ৰথমবাৰৰ বাবে ভোটদানৰ বিকল্পসমূহত ওপৰৰ এটাও নহয় অৰ্থাৎ 9টা বিকল্পটো বলবৎ কৰিছিল? অপশ্যন কেইটাত দি আছে আগষ্ট 2012, নৱেম্বৰ 2013, জানুৱাৰী 2015, অক্টোবৰ 2014। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, নৱেম্বৰ 2013। 11 নং প্ৰশ্নটো হৈছে, আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ মুখ্য কাৰ্যালয়টি কোন ঠাইত অৱস্থিত? অপশ্যন কেইটাত দি আছে পেৰিছ, দা হেগ, ৱাশ্বিংটন DC, নিউয়ৰ্ক। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে বি, দা হেগ। 12 নং প্ৰশ্নটো হৈছে, ৰাওলাট আইনত নিম্নলিখিতসমূহৰ কোনটো পদক্ষেপ অন্তৰ্ভুক্ত আছিল? অপশ্যন কেইটাত দি আছে বিদেশী সামগ্ৰীৰ বাধ্যতামূলক ক্ৰয়, খাদী বস্ত্ৰ পৰিধানত সীমাবদ্ধতা, বিচাৰ অবিহনে কাৰাবাস, বিদেশ ভ্ৰমণত সীমাবদ্ধতা। অপশ্যন কেইটাৰ ভিতৰত ৰাইট এনচাৰটো হৈছে চি, বিচাৰ অবিহনে কাৰাবাস। 13 নং প্ৰশ্নটো হৈছে, ভাৰতৰ উচ্চতম ন্যায়ালয়ে কোন বৰ্ষত প্ৰথমগৰাকী মহিলা ন্যায়াধীশক নিযুক্তি দিছিল আৰু কাক নিযুক্তি প্ৰদান কৰিছিল? অপশ্যন কেইটাত দি আছে 1985 চন আৰ ভানুমতী, 1987 ইন্দ্ৰু মলহোত্ৰা,
1999 ফাতিমা বিবি, 1992 ইন্দিরা বেনার্জী। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে সি, 1999 ফাতিমা বিবি। 14 নং প্রশ্নটি হয়েছে কোন সনত ভারতবর্ষ ভোটাধিকার লাভ করার ন্যূনতম বয়স 21-18 বছর হ্রাস করা হয়? অপশন কেইটা দিয়া আছে 1986, 1988, 1990, 1992। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, 1988। অবশ্যই আপনাদের কোথাও 1989 বলেও পাব পারে। প্রকৃততে 1988 সনত আইনখন বলবৎ করা হয়েছিল আর 1989 সনের কার্যকরী করা হয়। 15 নং প্রশ্নটি হয়েছে কোনটো বর্ষত ব্রিটিশে ভারতের রাজধানী কলিকাতার দিল্লিল স্থানান্তর করেছিল? অপশন কেইটা দিয়া আছে 1911, 1913, 1907, 1910। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে এ, 1911। 16 নং প্রশ্নটি হয়েছে সুহংমুঙর রাজত্বকালত আহোম সেনার সেনাপতি তথা মূলা গাভরুর স্বামীর নাম? অপশন কেইটা দিয়া আছে পূর্ণানন্দ বুঢ়াগোহাঁই, ফ্রাসেংমুং বরগোহাঁই, খামসেন বরগোহাঁই, কনচেং বরপাত্রগোহাঁই। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, ফ্রাসেংমুং বরগোহাঁই। 17 নং প্রশ্নটি হয়েছে কোন সনত গভর্নর জেনেরেল অব ইন্ডিয়াক ভাইসরয় উপাধি দিয়া হয়েছিল? অপশন কেইটা দিয়া আছে 1867, 1858, 1876, 1905। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, 1858। 18 নং প্রশ্নটি হয়েছে নিম্নলিখিত কোনটো সাংবিধানিক ব্যবস্থার আধারত বড়োলেণ্ড টেরিটোরিয়াল কাউন্সিল সৃষ্টি হয়েছে? অপশন কেইটা দিয়া আছে দ্বিতীয় অনুসূচী, সপ্তম অনুসূচী, ষষ্ঠ অনুসূচী, পঞ্চম অনুসূচী। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে সি, ষষ্ঠ অনুসূচী। 19 নং প্রশ্নটি হয়েছে পাকিয়ং বিমানবন্দরটো কত অবস্থিত? অপশন কেইটা দিয়া আছে অরুণাচল প্রদেশ, সিকিম, মণিপুর, মিজোরাম। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, সিকিম। 20 নং প্রশ্নটি হয়েছে হরপ্পা খননের সকলো স্থলতে উমৈহতীয়াভাবে প্রাপ্ত প্রাণীর চিত্রটি হয়েছে? অপশন কেইটা দিয়া আছে এশিঙিয়া হাড়, গাই, হাতি, বাঘ। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে এ, এশিঙিয়া হাড়। 21 নং প্রশ্নটি হয়েছে অলিম্পিকর পতাকাখনত কেইটা আঙঠির চিত্র আছে? অপশন কেইটা দিয়া আছে 4, 5, 6, 7। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, 5। 22 নং প্রশ্নটি হয়েছে আর্জেন্টিনার রাজধানী শহর হয়েছে? অপশন কেইটা দিয়া আছে বুয়েনোস এয়ার্স, সেন্টিয়াগো, বুগুটা, লিমা। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে এ, বুয়েনোস এয়ার্স। 23 নং প্রশ্নটি হয়েছে এয়ার এশিয়ার মুখ্য কার্যালয় কত অবস্থিত? অপশন কেইটা দিয়া আছে মুম্বাই, কুয়ালালামপুর, জাকার্তা, ব্যাংকক। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে বি, কুয়ালালামপুর। 24 নং প্রশ্নটি হয়েছে নিম্নলিখিত কোনটো কম্পিউটারের এক অপারেটিং সিস্টেম নহয়? অপশন কেইটা দিয়া আছে উইন্ডোজ 11, লিনাক্স, মাইক্রোসফট অফিস, উবুন্টু। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে সি, মাইক্রোসফট অফিস। 25 নং প্রশ্নটি হয়েছে নিম্নলিখিত সমূহৰ কোনটোক বর্তমান সময়ৰ ভারতবর্ষৰ সর্বোচ্চ হিমালয় শৃঙ্গ হিচাপে বিবেচনা করা হয়? অপশন কেইটা দিয়া আছে কাঞ্চনজঙ্ঘা, নন্দা দেৱী, কামেট, মানা। অপশন কেইটার ভিতর রাইট এনসারটি হয়েছে এ, কাঞ্চনজঙ্ঘা। বন্ধু বান্ধবী সকল, আজির ভিডিওটি ইমানে। ইয়ার পরবর্তী সময়ত আজি যিসমূহ প্রশ্ন উত্তর আলোচনা করবলে থাকি গেছে সেই সময় আপনাদের লই আহিম। গতিকে আমার ভিডিও সমূহ পাই থাকবর কারণে আপনাদের আমার চ্যানেলটি সাবস্ক্রাইব করবলে নপাহরিব। ভিডিওটি যদি ভাল লাগিছে লাইক, কমেন্ট আর শেয়ার করে দিব।